রবে করো বিশ্ব সমন্ত তব বিজিত জগত সদা
কমলা এই মায়াময় সংসাৰৰ তত্ত্ব কোনেও বুজিব নোৱাৰে দুৰ্ভেদ্য কাল চক্ৰৰ আৱৰ্তন আৰু বিৱৰ্তনৰ ফলত এই বিশ্ব ব্ৰহ্মাণ্ড উঠিছে কালৰ আদেশ অনুক্ৰমে কতবার ধৰিছো অৱতাৰ এই ধৰণে দুষ্ট দমন আৰু সাধু সংকট পালন কৰিবৰ বাবে যুগে যুগে আমি মৰম তুমি হে सकरा पानी सृष्टि स्थिति प्रलय তুমি अधिकारी तुम्हारा शरण करे हे सब आज আমার পরম সৌভাগ্য স্বয়ং ত্রিজগতের পতি প্রভু ভগবন্ত লক্ষ্মী হবে বাইশুধর ধন হে বিশ্ব ব্রহ্মাণ্ডর গরাকী হে পরম করুণাময় জগৎ জননী এন একটি নারদর
ভক্তি ভরা প্রণিপাত করিবার প্রভু তথাস্তু। উঠা দেবরী, প্রভু তোমার তোমার সুমধুর হরিনাম শ্রবণ কৰিবলৈ পাই আমি নিজকে ধন্য মানিছো। বাৰু দেৱৰেখী, প্রভু সবিশেষ জানিবলৈ পালে কৃতাৰ্থ হ'ম। কেবল জগতত সকলোৰে মংগল নে? কেৱল চন্দ্ৰচা দৰ্শন কৰি এনে ভাৱ কৰিছে উদয় কিবাটো নতুন সংবাদে বহন কৰি আনিছে। নারায়ণ দেৱৰেখী, প্রভু লক্ষ্মীৰ কথাই যদি সত্য হয় তেন্তে তেন্তে জগতৰ সংবাদ প্ৰকাশ কৰা। অন্ত জানি তুমি নারায়ণ সৃষ্টি স্থিতি আর প্রলয়ের তুমি একমাত্র গৰাকী তেনেস্থলত এই দেখি নারদ শুনিছা যেতিয়া কওকচোন প্ৰভু প্ৰজাপতি দক্ষ ৰাজে দক্ষ তেওঁৰ কন্যা সতীৰ স্বয়ংবৰৰ কৰি আয়োজন যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোকে কৰিছে নিমন্ত্ৰণ কিন্তু প্ৰভু কিন্তু কিন্তু বুলি ৰণা কিয়? কিন্তু বাকী মাথো ভূতনাথ সেই বিক্ষোভ পাখন দেৱৰেখী, প্ৰভু তাৰ বাবে নকৰিবা অনুপক্ষে। নারায়ণ সময়ত মহাদেৱ নিজে উপস্থিত হ'ব স্বয়ংবৰ। নিমন্ত্ৰণ আমন্ত্ৰণ নালাগে দিব আৰু শুনা দিব। প্ৰভু দক্ষৰ দুহিতা সতীয়েও শিৱকে কায় মনোবৈক্যে কৰি আছে। নারায়ণ প্রভু কি সুমধুর বচন শুনালা তুমি গৃহহীন মায়াহীন ভৱ শংকৰ হব গৃহস্থী নকয় দেৱৰেখী, প্ৰভু মায়াতে বিভুৰ নহয় শংকৰ। একমাত্ৰ সতী ধৰ্ম প্ৰচাৰৰ বাবেই দক্ষানীয়ে লভিছে জগত। নারায়ণ লক্ষ দক্ষ আহিলেও নোৱাৰে বাধা দিব শিৱানীপতি। আৰু শুনা দেৱৰী, প্ৰভু ব্ৰহ্মা মনু শৰৎ কুমাৰ আৰু তোমাৰ দৰে মহাদেৱ মহাভক্ত আমাৰ জানিবা নিশ্চয়। নারায়ণ ভকত বৎসল ভগৱন্ত আমি ভকতৰ প্ৰাণ। সেয়েহে দেৱৰীকী শিৱদ্ৰোহী দক্ষৰ দৰ্প চূৰ্ণ হ'ব অচিৰে। নারায়ণ বুজিলো প্ৰভু সকলো বুজিলো নায়াৰ মোৰ মনত সংশয় ইচ্ছা মই তুমি ভগৱান ইচ্ছা পূৰ্ণ হ'বই তোমাৰ সেইদৰে মই পুনশ্চবাৰ উভয়ৰে চৰণত যে ভক্তি ভৰা প্ৰণিপাত জনাই তাকে এবে মাতিছো বিদায়। ঈশ্বর পরম প্রভু শেষিকানন্দ বিগ্রহ গোবিন্দ সর্বকারণ সর্বকারণ पद्मानी देवी
অশ্বিনা রায়না হরি প্রভুরা তুলস রণতে পূর্বাজে ইরো নজনা করি ওর নজনা করি প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রসন্ন জনতা তুমি প্রিয়তম পরম দেবতা জানিয়া লইলু হরি রাম কৃষ্ণ হরি রাম